নমস্কার, ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছোঁ। এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ চেষ্টা কৰিছোঁ। পাকিস্তানৰ এটা মছজিদত ভয়ংকৰ বিস্ফোৰণ হৈছে আৰু এই বিস্ফোৰণৰ ফলত 30জনতকৈও অধিক লোক মৃত্যু হোৱাৰ আশংকা ব্যক্ত কৰা হৈছে। এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক জনাইছোঁ, পাকিস্তানৰ মছজিদত ভয়ংকৰ বোমা বিস্ফোৰণ, কমেও 30জন লোকৰ মৃত্যু। আহত 50তকৈও অধিক লোক, আৰু পেছোৱাৰ চিয়াপন্থীৰ এটা মছজিদত এই বিস্ফোৰণ সংঘটিত হৈছে, ভয়ংকৰ বিস্ফোৰণ। কুকুৰবৰীয়া নামাজ পঢ়ি থকাৰ সময়তে ঘটে বিস্ফোৰণটো। কিয়াছা খোৱানি বজাৰ এলেকাত আছিল এই মছজিদ। এই পৰ্যন্ত কোনেও দায়িত্ব স্বীকাৰ কৰা নাই বিস্ফোৰণৰ। 30জন আহতক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। আহতৰ 10জনৰ অৱস্থা অতি সংকটজনক। এই মুহূৰ্তত জনাইছো সেই বিশেষ খবৰটো ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে। এক ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে মছজিদত। এই বিস্ফোৰণ পাকিস্তানৰ মছজিদত, এই ভয়ংকৰ বোমা বিস্ফোৰণ, কমেও 30জন লোকৰ মৃত্যু হৈছে, আহত 50তকৈও অধিক লোক, আৰু পেছোৱাৰ চিয়াপন্থী এটা মছজিদত এই বিস্ফোৰণ সংঘটিত হৈছে, আৰু শুকুৰবাৰে নামাজ পঢ়ি থকাৰ সময়তেই ঘটিছে এই বিস্ফোৰণটো। দৃশ্যাংশ আহি পৰিছে ইটোৰ পিছত সিটো। হঠাতেই অবৰ্ণনীয় পৰিৱেশৰ সূচনা হয়। মুঠৰ ওপৰত ক'ব লাগিব এক বিভীষিকাময় পৰিৱেশ পৰিস্থিতিৰ উদ্ভৱ হৈছে। দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছো ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে। এক ভয়ংকৰ বিস্ফোৰণ বুলি ক'ব লাগিব। পাকিস্তানৰ মছজিদত এই ভয়ংকৰ বোমা বিস্ফোৰণ, কিমান লোকৰ মৃত্যু হৈছে প্ৰকৃত সংখ্যা আচলতে ক'ব নোৱাৰি, কিন্তু অনুমান কৰা হৈছে 30তকৈও অধিক লোকৰ মৃত্যু হৈছে। বৰ্তমানো উদ্ধাৰ অভিযান চলি আছে। বৰ্তমানো এই শ্বাসৰুদ্ধকৰ যি পৰিৱেশৰ সূচনা হোৱা পৰিলক্ষিত হৈছে। আৰু আমি এই মুহূৰ্তত জনাইছোঁ সেই বিশেষ খবৰ। ইতিমধ্যে আৰক্ষী প্ৰশাসনৰ লগতে শীৰ্ষস্থানীয় বিষয়াসকল উপস্থিত হোৱা পৰিলক্ষিত হৈছে। উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী কৰিছে বিভিন্নজনে। কোনে সংঘটিত কৰিলে এই ভয়ংকৰ বিস্ফোৰণ? এই পৰ্যন্ত কোনেও দায়িত্ব স্বীকাৰ কৰা নাই বিস্ফোৰণৰ। ত্ৰিশজন আহতক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আহতৰ 10জনৰ অৱস্থা অতি সংকটজনক। আৰু এই মুহূৰ্তত জনাইছো ঈশান নিউজৰ দৰ্শকসকলক এই বিশেষ খবৰটো, যে পাকিস্তানৰ মছজিদত ভয়ংকৰ বোমা বিস্ফোৰণ। আৰু শেহতীয়া আপডেট আমি দেখুৱাই আছো। মুঠৰ ওপৰত ক'ব লাগিব এক বিভীষিকাময় পৰিস্থিতি সূচনা হৈছে। হঠাতেই এই বিস্ফোৰণ সংঘটিত হৈছে। অৱশ্যে বৰ্তমানলৈকে দায়িত্ব স্বীকাৰ কৰা নাই কোনো। আৰক্ষী প্ৰশাসন শীৰ্ষ বিষয়াৰ উপস্থিতি দেখিবলৈ পোৱা গৈছে। 30জনক উদ্ধাৰ কৰা হৈছে, আহত 30জনক উদ্ধাৰ কৰা হৈছে, ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। আৰু যিহেতু আজি শুকুৰবাৰ আছিল, শুকুৰবাৰে দেখিবলৈ পোৱা যায় যে শুকুৰবাৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বাবে এটা বিশেষ দিন হিচাপে গণ্য কৰা হয়। আৰু নামাজৰ দিন থাকে, শুকুৰবৰীয়া নামাজ থাকে, গতিকে সেই নামাজৰ দিনটোতেই অগণন লোকৰ আচলতে ভিৰ হয় মছজিদসমূহত, ধৰ্মীয় স্থানত ভিৰ হোৱা পৰিলক্ষিত হয়। আৰু সেই দিনটোতেই শুকুৰবৰীয়া নামাজ পঢ়োঁতেই, নামাজৰ মাজতেই এই ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে।
কিন্তু এই ঘটনা কোনে সংঘটিত করিলে এতিয়া লৈকে কোনো দায়িত্ব স্বীকার করা নাই এই সমগ্র বিষয়টুক লৈ ইতিমধ্যে কেবাখন কই এম্বুলেন্স আৰু অগ্নিনিৰ্বাপক বাহিনীৰ বাহন উপস্থিত হোৱা পৰিলক্ষিত হৈছে হাহাকাৰ নিমিষতে হাহাকাৰ পৰিস্থিতি আর এ পর্যন্ত কোনেও দায়িত্ব স্বীকার করা নাই ঘটনার পেশোয়ার সিয়াপন্থী এটা মসজিদত এই বিস্ফোরণ সংঘটিত হয়েছে আর কুকুরবুড়িয়া নামাজ পড়ি থাকার সময়তেই ঘটিছে বিস্ফোরণটি আর এই মুহূর্তে আমি পুনরবার আপডেট করিম এই খবর আমি জানাইছো শেহতীয়া খবর প্রতিটি মুহূর্তের খবর আমি জানাইছো পাকিস্তানের মসজিদত ভয়ঙ্কর বোমা বিস্ফোরণ কমেও 30 জন লোকের মৃত্যু হয়েছে আহত 50তকৈও অধিক লোক পেশোয়ারর সিয়াপন্থী এটা মসজিদত এই বিস্ফোরণ সংঘটিত হয়েছে কুকুরবড়িয়া নামাজ পড়ি থাকার সময়তে এই বিস্ফোরণ কিয়াসা খোয়ানি বজার এলাকাত এই বিস্ফোরণ সংঘটিত হয়েছে